দেওবাৰে সৰুহজাই ষ্টেডিয়ামত অনুষ্ঠিত হয় আইএছএল 2024-25ৰ প্ৰথমখন মেচ। প্ৰথমখন মেচত ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেড এফচি মুখামুখি হয় কেৰালা ব্লাষ্টাৰৰ বিৰুদ্ধে। উত্তেজনাপূৰ্ণ মেচখনত নিৰ্ধাৰিত সময়ত এক এক গলত জ' খেলি পইণ্ট ভগাই লৈ দুয়োটা দলে। খেলখনৰ প্ৰথমাৰ্ধ দুয়োটা দলে আক্ৰমণ প্ৰত্যাক্ৰমণ কৰে যদিও গ'ল কৰিবলৈ সক্ষম নহয়। মেচৰ দ্বিতীয়াৰ্ধত 58 মিনিটত নৰ্থ ইষ্ট ইউনাইটেডৰ হৈ আলেদিন আলজাৰীয়ে অগ্ৰগতি দিয়ে। মেচখনৰ 67 মিনিটত সমতা স্থাপন কৰে কেৰালা ব্লাষ্টাৰৰ হৈ নোৱা চাদাকিয়ে। উত্তেজনাপূৰ্ণ মেচখনৰ 82 মিনিটত নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ আছিল আখতাৰক ৰেফাৰীয়ে ৰেড কাৰ্ড দেখায়। বৰ্তমানলৈকে নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে 3খন মেচৰ 1খন জয় 1খন পৰাজয় আৰু 1খন ড্ৰৰ সহায়ত 4 পইণ্ট লাভ কৰিছে। 4 অক্টোবৰত এফচি গোৱাৰ বিৰুদ্ধে যুঁজত নামিব নৰ্থ ইষ্ট ইউনাইটেড এফচি।